বদরুদ্দিনৰ বহুৱালি সাংসদ বদরুদ্দিন আজমলৰ বহুৱালিৰ কথা কৈ থাকিলেও উৰকে নপৰে নিৰ্বাচনৰ দিন যিমানেই চমু চাপি আহিছে সিমানেই যেন নিকৃষ্ট কাৰ্যকলাপ বৃদ্ধি পাইছে বদরুদ্দিন আজমলৰ ঘনে ঘনে জনসভাত অংশগ্ৰহণ কৰিছে ঘনে ঘনে ৰাজ্যৰ ৰাজনীতিত বিতৰ্কৰ সূচনা কৰিছে বারে বারে অসমীয়াক অপমান কৰিছে এইবাৰ চেলেং চাদৰ দলিয়াই অসমীয়াক চূড়ান্ত অপমান কৰিলে বদরুদ্দিনে রূপহী হাতর ঘটনা রূপহী হাতত এখন জনসভাত অংশগ্রহণ কৰিছিল বদরুদ্দিনে আর সাংসদগৰাকীক চেলেং চাদৰ পিন্ধাই গামোচা পিন্ধাই আদরণি জনোৱা হৈছিল আৰু তেতিয়াই সুযোগ বুজি বদরুদ্দিন আজমলে বিতর্ক কৰো বুলিয়েই এনেকুৱা ধৰণৰ এটা কাণ্ড সংঘটিত কৰিলে আদৰণি জনোৱা চেলেং চাদৰ ডিঙিৰ পৰা গুচাই দলিয়াই পেলাই অসমীয়াক চূড়ান্ত অপমান কৰিলে বদরুদ্দিন আজমলে হয় এয়া উদ্দেশ্য প্ৰণোদিত নেকি আজমলৰ কাৰণ নিৰ্বাচন আহিলেই বদরুদ্দিনে এনেকুৱা ধৰণৰ বিতৰ্কৰ সূচনা কৰি বিতৰ্কৰ সৃষ্টি কৰে সমগ্র ৰাজনীতিত অসমৰ আৰু অসমৰ ৰাজনীতিত এক কলুষিত পৰিৱেশৰ সূচনা কৰে বদরুদ্দিন আজমলে ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি সাম্প্ৰদায়িক ৰাজনীতিৰে উত্তাল হৈ আছে বৰ্তমান অসমৰ পৰিৱেশ কাৰণ শেহতীয়াকৈ বহু উগ্র উচতনিমূলক সাম্প্রদায়িক মন্তব্য কৰি কেইবাগৰাকীও নেতাই অসমৰ ৰাজনীতি লেতেৰা কৰি তুলিছে আফতাবুদ্দিন মোল্লা কংগ্রেস বিধায়ক হিন্দুর বিরুদ্ধে কটু মন্তব্য করে বিরূপ মন্তব্য করে চূড়ান্ত অপমান করে নামঘরের সাধু পূজারী তথা নামঘরিয়াক ধর্ষণকারী সজাই বিতর্ক সৃষ্টি করেছিল তার কিছুদিন পূর্বে এইজন বদরুদ্দিন আজমলে মিয়া বিতর্কের তোলপার লগাইছিল রাজ্য গুয়াহাটী যদি তিনি দিন মিয়া না থাকে তেতিয়া হলে কবরস্থানত পরিণত হব গুয়াহাটী ভাৰতত ৰাজনীতি কৰিবলৈ হলে মুছলমানৰ হাত ভৰি ধুই পানী খাবই লাগিব বুলি চূড়ান্ত মন্তব্য কৰিছিল বদরুদ্দিন আজমলে তাৰ বিৰুদ্ধে বিভিন্ন প্ৰতিবাদ হ'ল বিভিন্ন দাবী উত্থাপন হ'ল যে বদরুদ্দিন আজমলক গ্ৰেপ্তাৰ কৰিব লাগে কিন্তু বদরুদ্দিনৰ গাৰ নোম এডালো যেন অসম আৰক্ষীয়ে লৰাবই নোৱাৰিলে গতিকে এনেদৰে সাহস ক'ত পায় বদরুদ্দিনে অসমীয়াক চূড়ান্ত অপমান কৰিবলৈ নিৰ্বাচন আহিলে এইবাৰ চেলেং চাদৰ অসমীয়া স্বাভিমান চেলেং চাদৰক চূড়ান্ত ৰূপত অপমান কৰি বদরুদ্দিন আজমলে সৃষ্টি কৰিলে আন এক বিতৰ্ক বদরুদ্দিন আজমলে নিশ্চয় জানে চেলেং চাদৰখনৰ গৰিমা কি অসমত তেতিয়াহলে জানি বুজি কিহৰ বাবে বদরুদ্দিন আজমলে এনেকুৱা ধৰণৰ ৰাজনীতি কৰি আহিছে নিৰ্বাচন আহিলে আচলতে কাক সহায় কৰিবৰ বাবে বদরুদ্দিন আজমলে এনেকুৱা ধৰণৰ চৰিত্ৰ ফুটাই তোলে এনেকুৱা ধৰণৰ চৰিত্ৰ প্ৰকাশ কৰে য'ত ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি তুংগত তোলে সাম্প্ৰদায়িকতাবাদক এনেদৰে অগ্ৰাধিকাৰ দি ৰাজনীতিত নামি পৰে বদরুদ্দিন আজমল কাৰ ছত্ৰছায়াত কাৰ পৃষ্ঠপোষকতাত কাক সহায় কৰিবৰ বাবে বদরুদ্দিন আজমলে এনেকুৱা ধৰণৰ কাৰ্যকলাপ সংঘটিত কৰি আহিছে অভিযোগ প্ৰতি অভিযোগ নিৰ্বাচন আহিলে AIUDFক লৈ অভিযোগ প্ৰতি অভিযোগৰ জোৱাৰ উঠে কংগ্ৰেছে কয় বিজেপিৰ বি টিম বদরুদ্দিন আনহাতে বিজেপিয়ে কয় কংগ্ৰেছ AIUDF ভাই ভাই বিজেপি আৰু AIUDF মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বদরুদ্দিন আজমল চাচা ভতিজা বুলি কংগ্ৰেছেও তীব্ৰ প্ৰতিক্ৰিয়া সমালোচনা কৰি আহিছে আৰু এনেকুৱা ধৰণৰ ৰাজনীতি চলি থকাৰ সময়তে বাৰে বাৰে অসমীয়াক অপমান কৰি আহিছে বদরুদ্দিন আজমলে আনকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো তীব্ৰ বাক্যবাণেৰে চূড়ান্ত অপমান কৰিছিল এইজন বদরুদ্দিনে লাভ জেহাদ বাল্যবিবাহ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ গৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দুই তিনিজনী বিয়া পাতি ল'বলৈও পৰামৰ্শ আগবঢ়াই বিতৰ্কৰ সৃষ্টি কৰিছিল বদরুদ্দিনে কিন্তু আজি কুপতি সেইজন বদরুদ্দিন আজমলৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল অসম আৰক্ষীয়ে সাহস গোটাব নোৱাৰিলে অসম আৰক্ষীৰ সৎসাহস আছে যদি বদরুদ্দিন আজমলক গ্ৰেপ্তাৰ কৰিবৰ বাবে বিভিন্নজনে দাবী উত্থাপন কৰি আহিছে থানাই থানাই গোচৰো ৰুজু কৰিছে কিন্তু ক'ত বদরুদ্দিন আজমলক কিয় এনেদৰে সুযোগ দিয়া হৈছে বাৰে বাৰে অসমীয়াক চূড়ান্ত অপমান কৰিবলৈ এতিয়া স্বাভাৱিকতে বদরুদ্দিনৰ এই মন্তব্যক লৈ পুনৰ ৰাজনীতি চলিব কিছুদিন এই ৰাজনীতিৰ পৰা কোনে কি সুবিধা আদায় কৰাৰ বাবে চেষ্টা চলাব সেয়া হয়তো বুজাই নিশ্চয় বুজি পাব এতিয়া কথা হ'ল বদরুদ্দিন আজমলে এনেধৰণৰ সাহস কিয় বাৰে বাৰে পাই আহিছে যি অসমীয়াক এনেদৰে অপমান কৰি আহিছে
এফালে জোৰা ফুকাৰ ৰাজনীতি আৰম্ভ হয় নিৰ্বাচন আহিলে আৰু আনফালে সাম্প্ৰদায়িক ৰাজনীতিৰে পৰিৱেশ লেতেৰা কৰি আহিছে বদৰুদ্দিনে শংকৰ সংঘৰ যুৱ সমাৰোহ ধূপধৰাত শেহতীয়াকৈ অনুষ্ঠিত হোৱা যুৱ সমাৰোহত অংশগ্ৰহণ কৰিও কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল বদৰুদ্দিন আজমলে আনকি খোদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আয়োজক কমিটিক কৈছিল যে এনেকুৱা মানুহক মতাটোৱে উচিত নহয় শংকৰ সংঘৰ অধিৱেশন বা সমাৰোহলৈ গ'লে দুখ লাগে বুলি কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গতিকে এনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া চলি আছে অভিযোগ প্ৰতি অভিযোগ চলি আছে বদৰুদ্দিন আজমলক লৈ আৰু যিহেতু এতিয়া চৌব্বিছৰ নিৰ্বাচন সন্মুখত বদৰুদ্দিনে ঘোষণা কৰিছে তিনিখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব ধুবুৰী নগাঁও আৰু কৰিমগঞ্জ গতিকে এই তিনিখন আসনত কেনেকুৱা ধৰণৰ সমীকৰণ কেনেকুৱা ধৰণৰ অংক কৰি এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক ৰাজনীতি কৰি আছে বদৰুদ্দিন আজমলে নিয়া অবিহনে অসম জীয়াই থাকিব নোৱাৰে আনকি অসমীয়াৰ সংজ্ঞাও আগবঢ়াইছিল বদৰুদ্দিনে অসম যোগ মিয়া অসমীয়া এয়া হৈছে অসমীয়াৰ সংজ্ঞা বদৰুদ্দিন আজমলে আগবঢ়োৱা অসমীয়াৰ সংজ্ঞা আৰু এই সংজ্ঞাক লৈও তোলপাৰ লাগিছিল ৰাজ্য বাৰে বাৰে অসমীয়াক টাৰ্গেট কৰি অসম অসমবাসীক চূড়ান্ত অপমান কৰি আহিছে বদৰুদ্দিন আজমলে অসমীয়া স্বাভিমান এইখন চেলেং চাদৰ এইখন চেলেং চাদৰৰ গৰিমা কেনেকুৱা সেয়া বদৰুদ্দিন আজমলে জানি শুনি এনেকুৱা ধৰণৰ কাণ্ড কিয় বাৰে বাৰে সংঘটিত কৰি আহিছে এখন জনসভাত চেলেং চাদৰ আদৰণি জনোৱাৰ বাবে যিখন চেলেং চাদৰ অতি হেঁপাহেৰে ব্যৱহাৰ কৰা হয় সেই চেলেং চাদৰখনত এনেদৰে অসমীয়া স্বাভিমান গৰিমামণ্ডিত এই চেলেং চাদৰখনক চূড়ান্ত ৰূপত অপমান কৰি অসম অসমীয়াক পুনৰবাৰ অপমান কৰি নতুন বিতৰ্কৰ সূচনা কৰা বদৰুদ্দিনৰ বিৰুদ্ধে এইবাৰ কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে অখিল গগৈ প্ৰশ্ন কৰাৰ দৰে সৎ সাহস হ'বনে অসম আৰক্ষীৰ বদৰুদ্দিনক গ্ৰেপ্তাৰ কৰিবলৈ লক্ষণীয় হ'ব